এতিয়া আছো মই তেজপুর ডেকাৰগাঁওত আৰু আজি হল 29 তাৰিখ 27 তাৰিখে কাজিৰঙাৰ পৰা আহিলো আহি মই বাহিৰা বাহিৰা তেজপুর ডেকাৰগাঁওত এই দেৱদাতাত থাকিলো থাকি দুদিন মানে তেজপুরতে ৰেষ্ট লৈ গলো কাৰণ ঘৰত গৈ ৰেষ্ট লম বুলি ভাবি আছিলো যদিও ঘৰত গলে আৰু মোৰ ৰেষ্ট লোৱা নহয় কাৰণ ঘৰত গৈ এগাল কাম আছে যিবিলাক ভিডিঅ' কৰিব পাৰে 12টা ভিডিঅ' এতিয়া কৰি থকাটো 13টা আৰু এই 12টা ভিডিঅ' ইউটিউবতহে দিলোঁ কিন্তু ফেচবুকত দিব আছে সেইবিলাক ঘৰত গৈ ফেচবুকত দিব লাগিব কাৰণ মই লেপটপ চেপটপ লগত লৈ অহা নাছিলোঁ কাজিৰঙা আহোঁতে গতিকে সেইবিলাক কাম আছে অডিঅ' বুকৰ কাম আছে গতিকে ঘৰত গৈ আৰু মোৰ ৰেষ্ট লোৱা নহয় সেইকাৰণে মই দুদিন ৰেষ্ট দেৱদাতাৰ তেজপুৰতে ল'লোঁ অলপ ঘূৰিলোঁ মেলিলোঁ ইফালে খালি তেজপুৰত ভিডিঅ' বনোৱা নাই বাৰু দুদিন অলপ ৰেষ্ট লোৱাৰ নিচিনাহে কৰিছোঁ শুই আছো বিশেষকৈ আজিৰ দিনটোতো মই শুইছোঁৱেই আজি ৰাতিপুৱা 11টামানত উঠিলোঁ উঠি ৰুটি চুটি খালোঁ দেৱদাতাত খাই পেলাই আকৌ 12টাত শুইছোঁ শুই 5টা বজাত উঠিছোঁ উঠি এতিয়া 7 বাজিলে এতিয়া আকৌ ওলাই আহি আছোঁ আৰু এতিয়া ঘৰত যাবলৈ ওলাই আহিছোঁ কিন্তু ঘৰত যোৱা জাৰ্ণিটোত মই ব্লগ নবনালোঁ হয় তেজপুৰৰ পৰা মঙলদৈ কিমান আৰু 120 কিলোমিটাৰ কিন্তু জাৰ্ণিটো অলপমান এডভেঞ্চাৰাছ হ'ব এডভেঞ্চাৰাছ বেলেগ একো নহয় আমি ট্ৰাকত যাম আজি মানে আগতে যেতিয়া পেট্ৰল পাম্পবিলাকত ট্ৰাক চাক ৰখাই থোৱা দেখোঁ তেতিয়া দৰ্জাখনেৰে দেখোঁ মানে ট্ৰাকৰ যিটো কেবিন সেইটো মানে একদম এটা ৰুমৰ নিচিনা থাকি চাওঁ চাওঁ লাগে ৰাতি জানো ব্লেংকেট চেংকেট লৈ ঠাণ্ডাৰ দিনত বহুত দূৰলৈ এনেকৈ ট্ৰাকত গৈ থাকিম ৰাতিটো তেনেকুৱা মন যায় সিমান দূৰ বাৰু সম্ভৱ নহয় কিন্তু আজি আমি তেজপুৰৰ পৰা মঙলদৈ ট্ৰাকত গৈ চাওঁ 120 কিলোমিটাৰ 7টা বাজি 10টামান পাই যাম এইখিনি এতিয়া ট্ৰাকৰ ট্ৰেভেল এজেঞ্চি এটা আছে মানে ট্ৰেভেল এজেঞ্চিৰিক নহয় কিন্তু এই লাগে চাগে যিবিলাকে তেওঁলোকে ট্ৰাক এৰেঞ্জ কৰে আৰু আমি যিমান দূৰ গম পাইছোঁ আমি পতঞ্জলীৰ বস্তু নিয়ে ট্ৰাকত যাম ন গতিকে সেই ট্ৰাকত এতিয়া সেই য'ৰ পৰা ট্ৰাকবিলাক যায় তালৈ আমি গৈ আছোঁ গৈ বাকী ৰাস্তাত পাতি আছোঁ আজি মজা হ'ব নতুন এটা এক্সপিৰিয়েঞ্চ হ'ব মোৰ আৰু আমাৰ ট্ৰাক মেনে যোন এইখন ট্ৰাকত আমি যাম ইয়াৰ নাম্বাৰ দেখিছে MH আছে মহাৰাষ্ট্ৰ গাড়ী আৰু এইখন এতিয়া পতঞ্জলীৰ পৰা বস্তু লৈ মাল লোড কৰি লৈ আহিছে অলৰেডি বম্বেলৈ যাব তেজপুৰৰ পৰা ডেকাগড়ৰ পৰা আৰু তাকে আমি দেৱদা মই ইয়াত যাম আছোঁ গতিকে নতুন এটা এক্সপিৰিয়েঞ্চ আপোনালোকে জানে মই এক্সপিৰিয়েঞ্চৰ কাৰণে কেনেকুৱা বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ কৰি ভাল পাওঁ কিবা হাতীত গ'লোঁ কাজিৰঙা যোৱাবাৰ হাতীত গৈছিলোঁ এইবাৰো হাতী আছে কাষত কিন্তু এবাৰ খোজ কাঢ়িছোঁ দিনটোত 8-10 ঘণ্টা কণ্টিনিউ খোজে কাঢ়িছোঁ গতিকে এইবাৰ ঘূৰি যাওঁতে যিহেতু দুদিন তেজপুৰত ৰেষ্ট ল'লোঁ গতিকে যাওঁতে অলপমান বেলেগ টাইপৰ এনজয় এটা লৈ যাওঁ ট্ৰাকতনো কেনেকুৱা লাগে কাৰণ যেতিয়া পেট্ৰল পাম্প চেট্ৰল পাম্পত দেখোঁ ট্ৰাকবিলাক ৰখোৱা থাকে দৰ্জাখন খোলা থাকিলে ভিতৰৰ কেবিনটো বিৰাট ধুনীয়া ৰুম এটাৰ নিচিনা মানে বিৰাট মজা হ'ব যেন লাগে জানো গৈ থাকিম তাত ৰাতি গতিকে আজি ৰাতিয়ে যাম হয়তো গোটেই ৰাতি যোৱা নহয় আমাৰ 120 কিলোমিটাৰহে 3 ঘণ্টামানত পাই যাম যিহেতু ট্ৰাক লাহে লাহে যায় অলপ গতিকে গৈ চাওঁ কেনেকুৱা লাগে নতুন এটা এক্সপিৰিয়েঞ্চ কেতিয়াও যোৱা নাই কিন্তু এইখনতে যাম কণ্টেইনাৰ হয় এইখন গোটেই পতঞ্জলীৰ বস্তুৰে ভৰি আছিলে আৰু আজি বাবা ৰামদেৱক চিন্তি আমি এইখনতে যাম আৰু নতুন এটা এক্সপিৰিয়েঞ্চ আজি কৰিবলৈ গৈ আছোঁ আৰু বৰ ধুনীয়া বিচনা টাইপ এইটো এটা সৰু ৰুমেই আৰু এটা ফেন চেন লাগি আছে তাৰ ৰুম ইয়াত বহিব ড্ৰাইভাৰ ইয়াত দাদা এজনী ফেলাই আছে আৰু আমি দেৱদামৰ পিছত এনেকৈ যদি গোটেই ৰাতি গৈ থাকিব পাৰিলোঁ হয় মই আগত কেতিয়াও যোৱা নাই ট্ৰাকত বৰ ধুনীয়া ৰুমেই আৰু এটা সৰু এইটো বেডৰুম আৰু এইটো গোটেই আছে এই লাইটৰ চুইচ চাৰ্জিং পইণ্ট চুইচ বোৰ্ড ফেচিলিটি গোটেই লাক্সাৰী আছো ফেন ড্ৰাইভিং চিটৰ ইফালে এইখন চুইচ বোৰ্ড মোবাইল চোবাইল চাৰ্জ দিয়াকে পুৰা মজা আৰু গৈ থাকিম আৰু ৰাতিটো আজি মোবাইল চোবাইল চাৰ্জ দিয়া সুবিধাও আছে ইয়াত আৰু এইডাল গিয়াৰ লিভাৰ ইয়াত আৰু ড্ৰাইভাৰ এইখিনিত আৰু এইখন গোটেই এখন বিচনা গোটেই ইয়াত 4-5টা মানুহ পুৰা তাছ তাছ খেলি গৈ থাকিব পাৰে এনেই কৈছোঁ দেই মানে মই তাছ খেলিব নাজানো কিন্তু মানে মাহলটো তেনেকুৱা আৰু ইমান ধুনীয়া আৰামদায়ক পুৰা আজি মজা এক্সপিৰিয়েঞ্চ হ'ব শুই শুই গৈ থাকিব পাৰিম আৰু এনেকৈ ফেন চেন আছে এইফালে ৰুমেই আৰু মানে পুৰা ধুনীয়া লাক্সাৰিয়াছ ৰুম এটা বেডৰুম আৰু খালি গৈ থাকে আৰু বেডৰুমটো বেডৰুমটো যাই থাকে ট্ৰাক লাহে লাহে যায়তো আমাৰ হয়তো 3 ঘণ্টা লাগিব গাড়ী ষ্টাৰ্ট হ'লে ষ্টাৰ্ট হোৱাই নাই আমি উঠিছোঁহে এতিয়া ড্ৰাইভাৰজন আহিব মাল অলৰেডি লোড কৰি লৈ আহিছে আমি জাষ্ট এতিয়া ড্ৰাইভাৰজন আহিলে আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ব আমি যাম আৰু বেছি আপোনালোকক ভিতৰত দেখুৱাবলগীয়া একো নাই মই এটা এক্সপিৰিয়েঞ্চ কৰিছোঁ সেইকাৰণে ব্লগটো কৰিছোঁ এনে ব্লগ কৰিবলগীয়া ইমান একো নাই তেজপুৰৰ পৰা মঙলদৈ গৈছোঁ ঘৰলৈ এইটোতো কি আৰু কাজিৰঙাৰ ভিডিঅ' দেখিলেই আপোনালোকে খালি দুদিন আহি মানে ৰেষ্ট ল'লোঁ মই বাৰে বাৰে কৈ আছোঁ ঘৰত গ'লে মোৰ ৰেষ্ট লোৱা নহয় যে সেইকাৰণে তেজপুৰতে দুদিন ধুনীয়াকৈ ৰেষ্ট চেষ্ট ল'লোঁ আজিতো দিনটো হ'লোঁ
গতিকে এতিয়া ড্ৰাইভাৰজন আহক, আহিলে আমিও যাওঁ। বাকী আৰু দেখুৱাবলগীয়া ইমান একো নাই, কিন্তু মই বাৰে বাৰে চাই চাই আছোঁ এইবিলাক। এইটো ৰুম খুব ধুনীয়া। जो जिस लाइन में आता है उसको ही समझ में आता है, सबसे घटिया लाइन है ये। मैं मोटर मालिक भी हूँ, ड्राइवर भी हूँ, दोनों। गाड़ी खुद का मतलब? हाँ। कितना गाड़ी है आपका, एक ही अगला? अभी तो दो गाड़ी है। आप लोग बॉम्बे कितने दिन में पहुंचेंगे यहाँ से? चार दिन। चार दिन चलूंगा तो तीन दिन, नहीं चलूंगा तो चार दिन। अच्छा, दिन में जाते हैं या सिर्फ रात में ही? दोनों मीटिंग। पूरा मजा के गान सुनी सुनी गई थी बड़े लोग। এই গানটো মই বেছি ৰাখিব নোৱাৰিম, কপিৰাইটৰ প্ৰবলেম আহি যাব, সেইবাবে মই মিউজিক মই নিজৰ ফালৰ পৰা এড কৰি দিম পিছত। এয়া আমাৰ জাৰ্ণি ষ্টাৰ্ট। हम लोग दो तारीख को एक या दो में, दो के सुबह सुबह मुंबई पहुंच जाए। आज कितना है? 29। आज का आज का आज का आज खत्म है, आज खत्म। 30 31 एक, उसके बाद दो को दोपहर तक पहुंच जाओ। आप बम्बे जा रहे हो ना? हाँ। तो हमारे चाहे तो किसी दिन आपको हम आपको बम्बे ले जाओगे? ऐसे जब नहीं लेके जाऊंगा, लेके जाऊंगा, लेके आऊंगा। लेके आओगे भी? अरे यार, दोहा से रिटर्न आऊंगा ना। अच्छा, मुंबई से तो रिटर्न आऊंगा ना गुवाहाटी। तो किसी दिन चलेंगे आपके साथ ट्रक में? अभी 10-11 तारीख तक मैं आ जाऊंगा रिटर्न। तो चलना होगा तो बताना। ठीक है, मैं कांटेक्ट करूंगा वहाँ पे। मेरे को हो गया 25 दिन। ओ जय डी बोलता है, फोन लगाता है अपने हाथ से। अच्छा, कब आ रहे हो, कितना टाइम में आ रहे हो? हाँ। फटाफट आओ, मेरे को चॉकलेट चाहिए। चॉकलेट लेके आना। तो आप जाओगे तो मिलोगे उनसे? हाँ। আহি আমি এতিয়া ঢেকীয়াজুলি পালোঁ, য'ত হাতীৰে যাওঁতে এদিন আমি গোটেই দিনটো ৰেষ্ট লৈছিলোঁ। আৰু এতিয়া আহিয়ে আছোঁ ট্ৰাকত, এয়া দাদা লগত কথা পাতি পাতি। চিৰাজুলি পাৰ হৈছোঁ জাষ্ট।
दादारो ट्रकन आम इतना कथा पाती पाती अवशेष तीन घंटार मूरत पा गलो आम स्टपेज यू रास्ते जाऊँ घर जाम और बहुत भल लगिल बहुत अच्छा लगा फिर मिलेंगे कभी बहुत अच्छा लगा फिर मिलेंगे कभी बाय भल लगे बहुत नतुन एक्सपीरियंस मोर आपे जाने मैं एक्सपीरियंस कर हाथी जाओ खोज काढ़ी जाओ और आज ट्रेक बिराट भल लगे फार्ष्ट टाइम और कथ पाती बम्बे सम्बे गुज जाए ट्रेक ये भिडियो बिराट मजा हम और ये देवदार आँ तेजपुर आम एक देवदार एन रेस्टुरेंट आम जो मैं आसोक मैं जो दिन मैं ब्रेकफास्ट लांच डिनार सब देवदार रेस्टुरेन्टते नाम तो थलुआ रेस्टुरेन्ट मैं क्लिप तो देखा दी गति के डेकार गाँव सीखते आज आपन लोग देवदार पूरा सेंडेल तेन्डल पिंधी आस घर पासे इन दिन मूर कल प्रथम कम हम मोर जिम काजिरंगार भिडिओ हल सभी सब फेसबुक दिया आरम्भ कर गति के मरम दी तु यूट्यूब दियार दौरे और मोर फेसबुक पेजर लिंक तो डिस्क्रिप्शन आसे तक गई मोर फेसबुक पेज तो भिजिट कर भिडिओ और मोक इन्स्टाग्राम जॉइन कर @ आई एम जिमी मोर यूजर नेम जाने स्क्रीन आसे और एने बेलेग बेलेग कम थको माजे माजे चाय थको।